ASSAMESE programming classes. এইটো ভিডিঅ'ত আমি শেল প্ৰগ্ৰামিঙৰ কুইক ৰিভিজন কৰিম। এইবোৰ টপিকছ হ'ল আমি যোনটো ডিসকাস কৰিম শেল প্ৰগ্ৰাম বেসিক্স, একো, ভেৰিয়েবলছ, ইফ, এলছ আৰু কেইটামান প্ৰগ্ৰামছ। এইবোৰ টপিকছ ভিডিঅ'টো দুটা পাৰ্টত ডিভাইড কৰা গৈছে। ফৰ লুপ, হোৱাইল লুপ এইবোৰ সেকেন্ড পাৰ্টত আমি ডিসকাস কৰিম। পাৰ্ট 1ত ফাৰ্স্ট হ'ল শেল প্ৰগ্ৰাম বেসিক্স। এইটো #!bin/bash এইটো most important, sobotko important. Etu command to dilehe amar shell programmer mane etu shell program boli mane recognize koribo interpreter e aru etu operating system e use kore mane correct interpreter select koribo karone aru so file re extension thake tenekwa shell programmer extension hol .sh jenekwa c++ hol .cpp c language .c text file .txt tenekwa .sh extension di pelai save koribo lagibo. No semicolons required, semicolons necessary নহয়, absolute necessary নহয়, although আমি দিব পাৰো কিন্তু necessary নহয়। Executing a shell program কেনেকৈ execute কৰিব লাগে? Navigate to the directory where the program is located. য'ত প্ৰগ্ৰামটো আছে হেতু জাগাত ফাৰ্স্ট আমি মুভ কৰিব লাগিব cd কমান্ড ইউজ কৰি পেলাই। তাৰ পিছত যেতিয়া আমি গৈ পাম হেতু লোকেশনত তেতিয়া bash কমান্ড ইউজ কৰি পেলাই স্পেস দেন program name টাইপ কৰি পেলাই এন্টাৰ হিট দিলে প্ৰগ্ৰামটো ৰান হৈ যাব। এটা আমি প্ৰ্যাকটিক্যাল চাও অলপ। এটো ডকুমেন্ট এমটি ডকুমেন্ট ফার্স্ট আমি সেভ কৰিম ডেস্কটপত আমি সেভ কৰিম নাম দিম shell.sh। এটা ফার্স্ট লিখিব লাগে #!bin/bash এটো লগতহে আমাৰ প্ৰগ্ৰামটো ষ্টাৰ্ট হ'ব। এতিয়া সাপোজ মই ইউজ কৰো এটা সিম্পল কমান্ড echo। ইয়াতে ইটো কমান্ড লগত আমি এটা মেসেজ প্ৰিন্ট কৰিব পাৰো যেনেকুৱা গুড মৰ্নিং হৈ গল। ইটো আমাৰ simplest shell program। এতিয়া ৰান কৰিবৰ কাৰণে ইটো ডেস্কটপত আছে। ফার্স্ট আমি ডেস্কটপত যাব লাগিব cd desktop। এতিয়া ডেস্কটপত আহি গলো। এতিয়া ৰান কৰিবৰ কাৰণে bash দেন program name হল shell.sh। এটো প্ৰিন্ট হৈ গল গুড মৰ্নিং। এতিয়া আমি ভেৰিয়েবলছ ডিসকাস কৰিম অলপ। সাপোজ আমি এটা ভেৰিয়েবল বনাও a আৰু ইয়াতে ভেৰিয়েবল ডিক্লাৰেশন কৰিব নালাগে যেনেকুৱা int a c++ যেনেকুৱা ডিক্লাৰেশন কৰিব নালাগে। ডাইৰেক্টলি আমি a = 5 বা ডাইৰেক্টলি read a এনেকুৱা ইউজ কৰিব পাৰিম। এতিয়া সাপোজ মই ষ্টৰ কৰি দিম a = 5। এটা গুড মৰ্নিং ইয়াতে প্ৰিন্ট কৰিব কাৰণে সিম্পলি a দিলে তো নহব, এনেকুৱা দিলে তো গুড মৰ্নিং a বুলিহে আহিব। সিন্স আমি ওয়ান মানে ভ্যালুটো এৰ ভ্যালু সাবস্টিটিউট কৰিব বিচাৰিছো গুড মৰ্নিং 5 বুলি আহিব লাগে, তেতিয়া ডলাৰ সাইন দি পেলাই আমি ভেৰিয়েবলটো ইউজ কৰিম। এতিয়াটো সেভ কৰাৰ পিছত আমি আকৌ এবাৰ কম্পাইল কৰিম bash shell.sh গুড মৰ্নিং 5 আহি গৈছে। আমি এট স্ট্ৰিং ভ্যালুজ থব পাৰিম, সিঙ্গল কোট বা ডাবল কোটেশন ম্যাটাৰ নকৰে। cat এতিয়া আমি ইয়াতে ইটো হ'ব গুড মৰ্নিং cat। ইটো ৰান কৰিলে গুড মৰ্নিং cat এটো হৈ গৈছে। এটো মই ক্লিয়াৰ কৰি থৈ দিও। এতিয়া নেক্সট আমাৰ হল shell program basics discussion হৈ গল, echo command discussion হৈ গল, so variables reading inputs এটো হৈ গৈছে variables commands। read কৰিবৰ কাৰণে read command ইউজ কৰি পেলাই variable name দিলে হৈ গল। এটো হল assignmentত ডলাৰ দি পেলাই দিব লাগিব assignment। আমি এটা ভ্যালু ৰিড কৰি চাও echo enter a value। enter a value বুলি দিলো, ইউজাৰে কিবা এটা ভ্যালু দিব, ইটো আমি ৰিড কৰি পেলাই এটা ভেৰিয়েবল ষ্টৰ কৰি দিম read value বুলি নাম দিছো ভেৰিয়েবলৰ যিকোনো নাম দিব পাৰিব। এটো প্ৰিন্ট কৰিবৰ কাৰণে echo the value is $value এনেকুৱা দিয়াৰ পিছত এতিয়া আমি কম্পাইল কৰিম bash shell.sh গুড মৰ্নিং cat বুলি আহিছে এই ফার্স্ট আউটপুটটো। তাৰ পিছত enter a value টো আহিছে, এতিয়া ৰখি আছে, এটো ব্লিংক কৰি আছে কাৰ্সৰটো, ভ্যালু এটা দিব লাগে। সাপোজ মই ভ্যালু দি দিম মানডে, স্ট্রিং দিব পাৰো, নাম্বার দিব পাৰো, যিকোনো ভ্যালু দিব পাৰো। এন্টার দিলে the value is Monday। এটো হল সেকেন্ড পার্ট। এতিয়া আমাৰ এটা প্ৰগ্ৰাম ডিসকাস কৰিব আছে adding two numbers। আমি এটা প্ৰগ্ৰাম ডিসকাস কৰিম adding two numbers। এটো হল প্ৰগ্ৰামটো, এটো পজ কৰি পেলাই অলপ চাই লব। এটা আমি প্ৰগ্ৰামটো এতিয়া ইয়াতে লিখিম
এটো ৰিমুভ কৰি লওঁ ফাৰ্ষ্ট আৰু এটো ক্লিয়াৰ কৰি দিওঁ start কৰিম আমি কেনেকৈ hash exclamation mark /bin /bash তাৰ পিছত আমি echo দিম echo enter first number then read কৰিবৰ কাৰণে read তাৰপিছত variable name মই a বুলি দিলো num1 বুলিও দিব পাৰিব তাৰ পিছত echo enter second number এতিয়া read এটো ফাইল সাইজ তো অলপ short আছে read b variable names তো of course different হ'বই লাগিব দুটা বেলেগ variables হয় যে so first number a থাকিব second number b read হৈ যাব এটা sum store কৰিব কাৰণে sum equals to আৰু ইয়াতে gap থাকিব নোৱাৰে আমি যদি gap দি পেলাই 5 দিও তেতিয়া এটো wrong হ'ব interpreter error দেখুৱাব sum equals to এটা addition কৰা technique to হল syntax to হল $sign double parenthesis a plus b এটো double parenthesis ৰ ভিতৰত যি expression দিও evaluate হৈ যাব a plus b into 3 বা যিকোনো a into 7 a into b যিকোনো divide সব কাম কৰিব এই double parenthesis ৰ ভিতৰত আমি a plus b দিম add কৰিব লাগে যে এটা echo কৰি দিম the addition is $sum dollar দি পেলাই প্ৰিন্ট কৰি দিলো ভেৰিয়েবল টো এতিয়া আমি এটো ৰান কৰি চাও bash shell.sh enter first number মই দিও first number 65 আৰু second number to dim 5 the addition is 70 to program to আমাৰ correctly execute হৈছে এতিয়া আমি ডিসকাস কৰিম if else statements এটো হল if else syntax if এটো স্কয়াৰ ব্ৰেকেটৰ ভিতৰত আমাৰ এক্সপ্ৰেছনটো থাকিব ইফৰ পিছত গ্যাপ লাগে এটা আৰু এই ব্ৰেকেটৰ পিছৰটো বহুত ইম্পৰ্টেন্ট গ্যাপ এটা আছে তাৰ পিছত এক্সপ্ৰেছনৰ পিছত গ্যাপ এটা আছে তাৰ পিছত ক্লোজিং ব্ৰেকেট তাৰ পিছত দেন দিব লাগিব if then আৰু যদি এক্সপ্ৰেছনটো ট্ৰু হয় যদি টু ট্ৰু হয় তেতিয়া দেনৰ ভিতৰত যি কোডস আছে হেবোৰ সব এক্সিকিউট হৈ যাব আৰু যদি ফলস হয় তেতিয়া এলছৰ ভিতৰত যি codes আছে statements আছে run হ'ব আৰু এই fi টো বহুত ইম্পৰ্টেন্ট আমি if ৰ লগত স্টাৰ্ট কৰিছো fi লগত এন্ড কৰিব লাগিব fi টো ইনভাৰ্স তেনেকুৱা ইটো স্টাৰ্টিং ইটো এন্ডিং যেহেতু আমি ইয়াতে ব্ৰেসেস ইউজ নকৰো সেই কাৰণে ইন্টাৰপ্ৰিটাৰক গম পোৱাৰ কাৰণে fi আমি ইউজ কৰো এটো এটা এক্সাম্পল আছে এটো এক্সাম্পল if else or if a is less than b এটো a value আমি retrieve কৰি আছো a value compare কৰি আছো b লগত dash lt hyphen lt এটো এটা operator হয় less than b যদি less than হয় তেতিয়া a is less বুলি আহিব লাগে এটো greater বুলি দিছে ইয়াতে এটো wrong হৈছে if a is less than b then a is less than b এনেকুৱা এটা echo statement print কৰি দিম if ৰ লগত start হৈছে fi লগত end হৈছে since ইয়াতে else part নাই আমি if ৰ পিছত fi টো ডাইৰেক্ট মানে then ৰ execution ৰ পিছত fi টো দি দিছো এতিয়া আমি টাৰ্মিনেলত এটা প্ৰগ্ৰাম কৰিম যোনটো হল validation of age আমি age এটা validate কৰিম যদি age টো 18 ৰ বেছি হয় তেতিয়া age is valid বুলি দিম আৰু যদি 18 তকৈ কম হয় তেতিয়া age is not valid বুলি দিম so start কৰিব কাৰণে hash exclamation mark /bin /bash তাৰ পিছত আমি এটা মেছেজ প্ৰিন্ট কৰিম echo enter your age তাৰপিছত age টো আমি ষ্টৰ কৰি থৈ দিম age ভেৰিয়েবলত read age read কমান্ড লগত আমি ভেৰিয়েবল ভ্যালু ষ্টৰ কৰি থব পাৰিম যেনেকুৱা c in age এনেকুৱা c++ যেনেকুৱা কৰো তেনেকুৱা সেম ইয়াতে read বুলি কৰিম তাৰ পিছত আমি if ৰ লগত চেক কৰিম if ৰ পিছত স্পেস লাগিব বহুত ইম্পৰ্টেন্ট তাৰ পিছত ওপেন ব্ৰেকেট স্পেস then $age compare কৰিম dash gt মানে greater than 18 এটো gt lt এবোৰ সব কমান্ড হয় gt আছে greater than less than equals to le ge greater than equals to eq equals
any, not equals, এইবোৰ সব অপাৰেটৰ্ছ হয় so যদি age to greater than 18 তেতিয়া then echo age is valid এইটো মেসেজ আমি দি দিম যদি ডাঙৰ হয় age to তাৰ পিছত else যদি false হয় আমি প্ৰিন্ট কৰিম age is not valid এটা এইটো স্টেটমেন্টটো হে গৈছে বুলি fi বুলি দিব লাগিব এটা সেভ কৰি থৈ দিও তাৰ পিছত কম্পাইল কৰিম bash shell.sh enter your age মই suppose দিও age to 20 তেতিয়া age is valid কাৰণ 18 তকৈ ডাঙৰ হয় আকৌ এবাৰ ৰান কৰি চাও enter your age 14 age is not valid so এইটো প্ৰগ্ৰামটো correctly চলিছে so এইবোৰ টপিকস ডিসকাসড হৈ গল if else age validation program to এইটো আছিল end of part 1 thank you part 2 আমি ডিসকাস কৰিম while loop for loop and case statement thank you very much ধন্যবাদ ভিডিওটো চোৱাৰ কাৰণে আৰু তেনেকুৱা প্ৰগ্ৰামিং ভিডিওস কম্পিউটাৰ সায়েন্স ৰিলেটেড ভিডিওস আৰু এক্সপ্লেনেশন assamese ল্যাঙ্গুৱেজত পাবৰ কাৰণে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব